কমসনাইসৰ লৈছো আজিৰ দিনটোৰ পুৱাৰ প্ৰথমটো খবৰ ভূমিৰ গৰাকীৰ বাবে ডাঙৰ খবৰ কিয়নো আজিৰে পৰা ৰাজ্যত আৰম্ভ হৈছে বহুন্ধৰা 3.0 3.0ৰ জৰিয়তে কোনে কোনে লাভ কৰিব এই সুবিধা যিসকলে বহুন্ধৰা 1.0 আৰু 2.0ৰ সুবিধা লাভ কৰিবলৈ সক্ষম হোৱা নাছিলে তেওঁলোকৰ বাবেও এতিয়া ভাল খবৰ কিয়নো তেওঁলোকক এতিয়া অগ্ৰাধিকাৰ দিয়া হ'ব এই নতুন বহুন্ধৰাৰ জৰিয়তে আৰু কি ধৰণে সুবিধা লাভ কৰিব আমি লৈছো টাইমটো দৰ্শকৰ বাবে সবিস্তাৰে এই খবৰ এই মুহূৰ্তত এটা ভাল খবৰ ৰাজ্যবাসীৰ বাবে আপোনাৰ মাটিখিনি একচনীয়া নেকি আপোনাৰ যদি এতিয়া মাটি একচনীয়া হৈ আছে তেনেহলে আপুনি আজিৰে পৰা আবেদন কৰিব পাৰিব আপোনাৰ মাটিখিনি তৌজি পত্ৰৰ নেকি আপোনাৰ মাটি যদি তৌজি পত্ৰৰ হয় তেনেহলেও আপুনি আবেদন কৰিব পাৰিব ৰঙা পত্ৰৰ বাবে আজিৰে পৰা আৰম্ভ হ'ব মিছন বহুন্ধৰা 3.0 মিছন বহুন্ধৰা 3.0ৰ জৰিয়তে ৰাজ্যৰ লাখ লাখ ভূমিৰ গৰাকীয়ে এতিয়া সুবিধা লাভ কৰিব আবেদন কৰিলে আপোনাৰ মাটি হৈ পৰিব ম্যাদি আপুনি সহজে এতিয়া আপোনাৰ মাটিডোখৰ ম্যাদি কৰিব পাৰিব ম্যাদি পত্ৰ কৰিব পাৰিব একেবাৰে সহজ পদ্ধতিত আপুনি লাভ কৰিব পত্ৰ লাভ কৰিবলৈ আপুনি এতিয়াৰে পৰা চিন্তা কৰিব নালাগে মণ্ডলক টকাৰিব নালাগে চক্ৰ বিষয়ৰ কাৰ্যালয়লৈ আপুনি অহা যোৱা কৰিব নালাগে নামজাৰীৰ লগতে বাতৰা আদিৰ বাবেও কৰিব পাৰিব আপুনি আবেদন সকলো সুবিধা মাত্ৰ বসুন্ধৰাৰ জৰিয়তে একেটা জাগতে থকা বহু পত্ৰদাৰে সুকীয়া পত্ৰৰ বাবে কৰিব পাৰিব আবেদন আৰু অনলাইন পৰ্টেলত গৈ আপুনি আবেদন কৰিব লাগিব প্ৰথমতে আপুনি আবেদন কৰোঁতে কি ধৰণে কৰিব সেই সন্দৰ্ভতো ইতিমধ্যে উল্লেখ কৰি দিয়া হৈছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা নিৰ্ধাৰিত প্ৰক্ৰিয়াৰ মাজেৰে সম্পন্ন হোৱাৰ পিছতে লাভ কৰিব বাতৰি পত্ৰ প্ৰথমতে আপুনি বসুন্ধৰা 3.0ৰ বাবে অনলাইনত পঞ্জীয়ন কৰি ল'ব লাগিব খাজানা লোৱা সন্দৰ্ভত চৰকাৰে আনিছে বৃহৎ সকাহ খাজানা লোৱাৰ ক্ষেত্ৰতো এতিয়া সুবিধা আহিছে মৌজাদাৰ অফিচলৈ আপুনি খাজানা দিয়াৰ ক্ষেত্ৰত অহা যোৱা কৰিব নালাগে অনলাইন আৰু অফলাইন দুয়োটা পদ্ধতিতে আপুনি দিব পাৰিব মাটিৰ খাজানা দিবলৈ মাত্ৰ আপুনি মাটিৰ পত্ৰ আৰু আপুনি অনলাইনত গৈ আপোনাৰ ভূমিৰ পত্ৰৰে আপোনাৰ শুদ্ধ ঠিকনাৰে পঞ্জীয়ন কৰিব লাগিব মোবাইলতে আপুনি ই খাজানা দিব পাৰিব ই খাজানাৰ বাবে মাতৃগৰাকীয়ে নাম পঞ্জীয়ন কৰাটো বাধ্যতামূলক মাটিৰ গৰাকীৰ শুদ্ধ ঠিকনা শুদ্ধ নাম ফোন নম্বৰ সৈতে পঞ্জীয়ন কৰিব লাগিব অনলাইন পদ্ধতিৰে খাজানা সংগ্ৰহ কৰিব পাৰিব এতিয়া মৌজাদাৰসকলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিলে বৃহৎ ঘোষণা আজিৰ দিনটোৰ পৰা বসুন্ধৰা 3.0ৰ আবেদন প্ৰক্ৰিয়া মুকলি হ'ল আজিৰে পৰা তেওঁলোকে মাটি বাৰী সকলো কৰিব পাৰিব নিজৰ নামত নিজৰ যি কেইবাজনীয়ে ককাই ভাই থকা যিসকল পৰিয়ালত কেইবাজনকো ককাই ভাই আছে বা যৌথ পৰিয়াল আছে তেওঁলোকৰ বহুতৰে এতিয়া গ্ৰামাঞ্চলেই হওক বা নগৰাঞ্চলেই হওক বহু ক্ষেত্ৰত দেখিবলৈ পোৱা যায় যিসকল লোকৰ যৌথ পৰিয়াল আছে তেওঁলোকৰ মাটিৰ নিজৰ নামত নাথাকে বা নিজৰ পিতৃৰ নামত নাথাকে আজো ককাৰ নামত থাকে গতিকে তেনে অৱস্থাত সমস্যাৰ সৃষ্টি হয় সেই সমস্যাবোৰ এতিয়া নোহোৱা হ'ব বসুন্ধৰাৰ জৰিয়তে আৰু উল্লেখ কৰিব লাগিব যে মাটি ক্ৰয় বিক্ৰয় ক্ষেত্ৰতো কিছু সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় নামজাৰীৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় সেইসকল লোকে এতিয়া বসুন্ধৰাৰ জৰিয়তে সুবিধা লাভ কৰিব পাৰিব তেওঁলোকে ইমান দিনে ভূমিৰ যি সমস্যা আছিলে সেই সমস্যাক লৈ যদি সমস্যা সমাধানৰ যদি পথ পোৱা নাছিলে কিন্তু বসুন্ধৰা 3.0ৰ জৰিয়তে সুবিধা লাভ কৰিব শেহতীয়াকৈ বসুন্ধৰা 1 আৰু বসুন্ধৰা 2ত যিসকলে আবেদন কৰিও তেওঁলোকৰ মাটিৰ নামজাৰি কৰিব পৰা নাছিলে তেওঁলোকে এতিয়া চিন্তা কৰিব নালাগে তেওঁলোকে সহজ প্ৰক্ৰিয়াৰে কৰিব পাৰিব এতিয়া ইয়াতে মণ্ডলৰ কাম বা চক্ৰ বিষয়ৰ অন্য কৰ্মচাৰীৰ কোনো কাম নাই মাত্ৰ অনলাইন ব্যৱস্থা আছে অনলাইনত নিৰ্দিষ্ট কৰ্মচাৰী নিয়োগ কৰি থোৱা হৈছে গতিকে তেওঁলোকেই সকলো কাম কৰিব পাৰিব ম্যাদি পত্ৰ কৰিব এটুকুৰা ভূমিৰ একচনীয়া বা তৌজি পত্ৰ যদি হয় তেনেহ'লে সেই পত্ৰখন ম্যাদি পত্ৰ কৰিবৰ বাবেও আপুনি এতিয়া অনলাইনতে সকলো কাম কৰিব পাৰিব আৰু বসুন্ধৰা 3.0ৰ জৰিয়তে কোনে কোনে সুবিধা লাভ কৰিব সেই সন্দৰ্ভতো মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য আছে আমি মন্তব্য আগবঢ়াম অহা 20 তাৰিখে আমি মিছন বসুন্ধৰাৰ তৃতীয় সংস্কৰণ আৰম্ভ কৰিম প্ৰথম দুটা সংস্কৰণৰ জৰিয়তে 10 লাখতকৈও অধিক পৰিয়ালে ভূমিৰ ওপৰত নিজৰ অধিকাৰ লাভ কৰিলে মিছন বসুন্ধৰাৰ তৃতীয় সংস্কৰণত আমি এইবাৰ অৱশিষ্ট যিসকল পৰিয়ালে ভূমিৰ অধিকাৰ লাভ কৰা নাই তেওঁলোকক ভূমিৰ অধিকাৰ দিবলৈ আমি প্ৰচেষ্টা কৰিম অতিৰিক্তভাৱে আপোনালোকে জানি ভাল পাব আমাৰ গাঁৱৰ নামঘৰ মন্দিৰ স্কুল ক্লাব আদি বিভিন্ন অনুষ্ঠানে আজিলৈকে নিজৰ মাটি পত্তা কৰি ল'ব পৰা নাই এইবাৰ আমি ব্যক্তিগত পৰিয়ালৰ মাটিৰ উপৰিও সামাজিক অনুষ্ঠানসমূহক মাটিৰ পত্তা প্ৰদান কৰাৰ ওপৰত গুৰুত্ব দিছোঁ গাঁৱৰ শ্মশানখনৰ ম্যাদি পত্তা নাই স্কুলখনৰ ম্যাদি পত্তা নাই আৰু তাৰ লগে লগে বিভিন্ন ক্লাব মহিলা সমিতি গাঁৱৰ নামঘৰ গাঁৱৰ মন্দিৰ
এইসকলৰ মাটিৰ পট্টা নোহোৱাৰ কাৰণে তেওঁলোকে বহু সময়ত চৰকাৰী অনুদানৰ পৰা বঞ্চিত হয়। মিছন বসুন্ধৰা তিনিত ভূমিহীন লোকৰ উপৰিও যিসকলৰ এনেকুৱা সামাজিক অনুষ্ঠানৰ মাটিৰ পট্টা হোৱা নাই তেওঁলোককো আমি মাটিৰ পট্টা দিবৰ বাবে চেষ্টা কৰিম। অহা 20 তাৰিখে দিনৰ 11 বজাত আমি মিছন বসুন্ধৰাৰ তৃতীয় সংস্কৰণৰ কাম আৰম্ভ কৰিম। গুৱাহাটীৰ পাহাৰ অঞ্চলত বাস কৰা লোকসকলৰ মাটিৰ পট্টা আমি দিয়াৰ পিছতো প্ৰিমিয়াম বহুত হোৱা কাৰণে তেওঁলোকে মাটিৰ পট্টা গ্ৰহণ কৰিব পৰা নাছিল। মিছন বসুন্ধৰা তিনিত এই প্ৰিমিয়াম লেণ্ডৰ কাৰণে যি মাটিৰ প্ৰিমিয়াম দিব লাগে তাকো আমি যথেষ্ট হ্ৰাস কৰিছোঁ। অহা 20 তাৰিখে 11টা বজাত আমি মিছন বসুন্ধৰা পুনৰ এবাৰ আপোনালোকলৈকে আগবঢ়াম। আপোনালোকে সকলোৱে এই আঁচনিৰ সুবিধা ল'ব। অহা 20 তাৰিখে আমি মিছন বসুন্ধৰাৰ তৃতীয় সংস্কৰণ আৰম্ভ কৰিম। প্ৰথম 2টা সংস্কৰণৰ জৰিয়তে 10 লাখতকৈও অধিক পৰিয়ালে ভূমিৰ ওপৰত নিজৰ অধিকাৰ লাভ কৰিলে। মিছন বসুন্ধৰাৰ তৃতীয় সংস্কৰণত আমি এইবাৰ অৱশিষ্ট যিসকল পৰিয়ালে ভূমিৰ অধিকাৰ লাভ কৰা নাই তেওঁলোকক ভূমিৰ অধিকাৰ দিবলৈ আমি প্ৰচেষ্টা কৰিম। অতিৰিক্তভাৱে আপোনালোকে জানি ভাল পাব আমাৰ গাঁৱৰ নামঘৰ, মন্দিৰ, স্কুল, ক্লাব আদি বিভিন্ন অনুষ্ঠানে আজিলৈকে নিজৰ মাটি পট্টা কৰি ল'ব পৰা নাই। এইবাৰ আমি ব্যক্তিগত পৰিয়ালৰ মাটিৰ উপৰিও সামাজিক অনুষ্ঠানসমূহক মাটিৰ পট্টা প্ৰদান কৰাৰ ওপৰত গুৰুত্ব দিছোঁ। গাঁৱৰ শ্মশানখনৰ ম্যাদি পট্টা নাই, স্কুলখনৰ ম্যাদি পট্টা নাই আৰু তাৰ লগে লগে বিভিন্ন ক্লাব, মহিলা সমিতি, গাঁৱৰ নামঘৰ, গাঁৱৰ মন্দিৰ এইসকলৰ মাটিৰ পট্টা নোহোৱা কাৰণে তেওঁলোকে বহু সময়ত চৰকাৰী অনুদানৰ পৰা বঞ্চিত হয়। মিছন বসুন্ধৰা তিনিত ভূমিহীন লোকৰ উপৰিও যিসকলৰ এনেকুৱা সামাজিক অনুষ্ঠানৰ মাটিৰ পট্টা হোৱা নাই তেওঁলোককো আমি মাটিৰ পট্টা দিবৰ বাবে চেষ্টা কৰিম। অহা 20 তাৰিখে দিনৰ 11 বজাত আমি মিছন বসুন্ধৰাৰ তৃতীয় সংস্কৰণৰ কাম আৰম্ভ কৰিম। গুৱাহাটীৰ পাহাৰ অঞ্চলত বাস কৰা লোকসকলৰ মাটিৰ পট্টা আমি দিয়াৰ পিছতো প্ৰিমিয়াম বহুত হোৱা কাৰণে তেওঁলোকে মাটিৰ পট্টা গ্ৰহণ কৰিব পৰা নাছিল। মিছন বসুন্ধৰা তিনিত এই প্ৰিমিয়াম লেণ্ডৰ কাৰণে যি মাটিৰ প্ৰিমিয়াম দিব লাগে তাকো আমি যথেষ্ট হ্ৰাস কৰিছোঁ। অহা 20 তাৰিখে 11টা বজাত আমি মিছন বসুন্ধৰা পুনৰ এবাৰ আপোনালোকলৈকে আগবঢ়াম। আপোনালোকে সকলোৱে এই আঁচনিৰ সুবিধা ল'ব।